গাইজ আজি মই ঘৰৰ ভিতৰতে মানে ঘৰত কি কওঁ কেনেকৈ কওঁ মানে আজি ভিডিঅ' মানে ঘৰৰ ভিতৰতে মানে আৰু ৰ'দটো চাওঁ না কিবা মজা দিছে মানে কি দুৰ্গা পূজা মানে আজিৰ পৰা দুৰ্গা পূজা মানে মূৰ্তি চুৰ্তি বহাব এইটো অত কৰি আছে মানে গাইজ আজি মানে মোক ন একে লাল বিহাৰী যেন লাগিছে চাওক না লাল বিহাৰী মানে গোটেইটো একেবাৰে লাল বিহাৰীয়ে মই আৰু ঘৰৰ ভিতৰত সোমাই যাওঁ মানে কোনে কি কৰিছে কি কৰিছে মানে চাওঁ এইটো ৰুমত সোমাই গ'লে এইটো ৰুমত আমাৰ ভাগিনে মানে ভিডিঅ' চাই আছে কি চাই আছে ভিডিঅ' চাই আছে না মানে ই ভিডিঅ' চাই আছে মানে আজি বা আহিলে বাইদেউ আহিলে কোন আহিলে গাছ মমাইকো বনিলোঁ ভাগিনো পালোঁ বৰ্তাও বনিলোঁ দদায়ো হ'লোঁ আৰু হ'বলৈ বাকী আছে ন মই বিয়াখন পাতিবলৈ বাকী আছে মানে এই লাল বিহাৰীটো কোনে বিয়া পাতিব গাইজ বাইদেৱে ন মানে মাংস বনাইছে নাকত মজা গোন্ধ হৈছে আৰু এজনী চাওঁ নাই তলতে ভিডিঅ' চাই আছে মানে তলত পৰি গোন্ধ পাইছোঁ আপোনালোকে নাই পোৱা পাইছে চাগে মোৰ ইয়াত পতি আছে মানে গোন্ধ পাব মানে এইটো পাকঘৰত মানে বাইদেৱে মাংস বনাইছে তাক মজা আমাৰ দিদি মানে লাভ কৰে মানে আমি খাম আপোনালোকে চাই দিব আৰু এজনী নহয় তাত সোমাই আছে নুনু অন্নু মানে এই ৰুমৰ ভিতৰত সোমাই আছে এই নোলায় বাইদেৱে ৰুমৰ পৰা মানে পাকঘৰৰ পৰা আহিলে চান্স পাই ডান্স মাৰোঁগৈ মানে মাংসখিনি চাওঁগৈ পাকঘৰত সোমাই যাম মানে ইয়াত মাংসখিনি বনাই দিছে চাওঁতে মনে খাম নকবি আপোনালোকে এইটো মাংস এইখিনি মাংস চাওক মানে মজা বনাইছে মোৰ মানে মোবাইলটোত পতি আছে এটি গোন্ধ পাব বাকী মানে বনাইছে আজি আলু দিছে ব্ৰইলাৰ মাংস মই আনিলোঁ খাওঁ মই মানে মাংসটো খাই দিলোঁ মানে ইয়াতে খাই মানে শেষ কৰিলোঁ মানে বাহিৰত দেখিলে ক'ব নগালি পাৰিব এক মিনিট ৰখিব দেই ভাত চাত হৈ গ'ল ভাত চা না বাইদেৱে জীয়েকক প্ৰথমে দি লৈছে চাওঁ এইখিনি জ্বলা মাংসখিনি জ্বলিলে মই নক'লে সিহঁতি শুনি আছে কি কৈছে মানে ইয়াত ন বাইদেউ মাংস মানে দিয়াই দিলে মানে ভাত এইখিনি দাইল আৰু অলপহে আহিব পাৰিবি দেই এইখিনি মাংস চাওক মনে এডোখৰ খালোঁ ঠিকেই হ'ল দিয়াই দিলে খাবলৈ বিদ্যা বেয়াখন খাবলৈ চাওঁ না বাইদেউ বনালে মানে কেনেকুৱাটোকে বনালে মানে খাবলৈ একে তথাপিও খাওঁ গাই ভাতখিনি লৈ ল'লোঁ মানে খাম মানে চাওক না কিন্তু দিয়াই দিলে কেনেকুৱা লাগিছে মাংসখিনি হা মানে একেবাৰে বেয়া মানে কি লগৰটোৱে ফোন মাৰিলে মানে ভাতখিনি খাবলৈ নহ'লো গৈ মানে সেইকেইটা চাওক এই ভিতৰত আছে ভাতখিনি থৈ পিনে মই যাওঁ মানে এইবিলাক আনিবলৈ আকৌ এইকেইটা হিৰ' হাই বুলি কৈ দে চিলাটো দে আকৌ